নমস্কাৰ প্ৰিয় দৰ্শক বৃন্দ, আজি আমি আমাৰ এই অসমত আমি বাছি লৈছিলোঁ এতিয়াই শিৱসাগৰ। যিহেতু শিৱসাগৰ আমি আজি ৰংঘৰ, তলাতলঘৰ, কাৰেংঘৰ তথা শিলৰ সাঁকো আদি নানা ঠাইসমূহ জেৰেঙা পথাৰলৈ আপোনালোকক লৈ যাম। যিহেতু আমাৰ এই অসম প্ৰগ্ৰেমটো হৈছে এক ব্যতিক্ৰমী অনুষ্ঠান, এই অনুষ্ঠানত আমি অসমৰ বিভিন্ন ঠাইত গৈ সেই ঠাইসমূহৰ কলা সংস্কৃতিসমূহ আপোনালোকৰ আগত আমি দাঙি ধৰোঁ। আৰু আজি সেয়ে আমি বাছি লৈছিলোঁ আমাৰ ঐতিহাসিক শিৱসাগৰ জিলা, শিৱসাগৰ অভিমুখে আমি এতিয়া আহিছোঁ। আৰু এই অনুষ্ঠানৰ মোৰ লগত সহযোগ কৰিছে পম্পী বৰুৱা। পম্পীক তোমাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। হয়, ধন্যবাদ উৎপল দা। হয় প্ৰিয় দৰ্শকসকল, আমি এয়াই অসমৰ অনুষ্ঠানটি আজি খণ্ডটি আমি আপোনালোকক দেখুৱাম ঐতিহাসিক শিৱসাগৰ ঠাইৰ আপোনাৰ ৰংঘৰ, কাৰেংঘৰ, শিলৰ সাঁকো উৎপল দাই কোৱাৰ দৰে। গতিকে আজিৰ এপিচডটি চাই আপোনালোকে খুবেই ভাল পাব বুলি মই আশা ৰাখিছোঁ। যিহেতু উৎপল আমি ৰাতিপুৱাই ঘৰৰ পৰা ওলালোঁ, যোৰহাটৰ পৰা আমি ৰাতিপুৱাই আহিছোঁ, গতিকে আমি এতিয়া আহি আমগুৰিৰ এখন ধাবাত আমি উপস্থিত হৈছোঁহি। আমি খাই ল'ব লাগিব, যিহেতু আমাৰ আৰু বহুত আমি আপোনালোকক দেখুৱাব লাগিব শিৱসাগৰ ঠাইখনৰ ৰংঘৰ, কাৰেংঘৰ। গতিকে আমি অলপ খাই লওঁ, সেইকাৰণে আমি ধাবা এখনত সোমাইছোঁ, আমগুৰি ধাবা এখনত। আচলতে আমি পুৱাই যোৰহাটৰ পৰা ওলাই আহিলোঁ, যিহেতু যোৰহাটৰ পৰা প্ৰায় 50 কিলোমিটাৰমান হ'ব শিৱসাগৰ। আৰু শিৱসাগৰ অভিমুখে আহোঁতে আমি এতিয়া এই আমগুৰিৰ এখন ধাবা সন্মুখত পাইছোঁহি, সেই নন্দনবন ৰিচৰ্ট। ইয়াতে আমি যিহেতু অকণ ভাগৰ ভাগৰ লাগিছে, একাপ চাহ খাম আৰু চাহ খাই আমি পুনৰ আকৌ শিৱসাগৰ অভিমুখে যাত্ৰা কৰিম। তেনেহ'লে মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট অকণমান অনুৰোধ জনাইছোঁ, এই ৰিচৰ্টখন খুব ভাল লাগিছে, খুব ধুনীয়া এটা পুখুৰী আছে, সেইসমূহ কেমেৰাত বন্দী কৰিবলৈ মই তেখেতক অনুৰোধ জনাইছোঁ।
গতিকে অকলে চাকি আমি লৈ লওঁ। আমাক আপুনি চাকি দিবচোন, তিনি গছ দিয়ক আৰু ধূপ দিয়ক, প্ৰসাদ নালাগে, ধূপ দিলেই হ'ব। হয় প্ৰিয় দৰ্শকসকল, এয়া আমি ধূপ চাকি ল'লোঁ আৰু এতিয়া আমি মন্দিৰৰ অভিমুখে যাম, গৈ এয়া তাতে আমি ভক্তিভাৱে জ্বলাম। তেনেহ'লে আহকচোন আমি এতিয়া মন্দিৰৰ অভিমুখে যাম। দৰ্শকসকল, এয়া আমি বন্তি জ্বলোৱা স্থানত এয়া আহি পাইছোঁহি পম্পী, গতিকে আমি চাকি গছ জ্বলাওঁ নহয়, চাকি জ্বলাই লওঁ আমি। হয়, thank you.
দৰ্শকসকল, আপোনালোকে দেখিলে আমি বন্তি প্ৰজ্বলন কৰিলোঁ। এতিয়া উৎপলদা আমি জয়সাগৰ পুখুৰী অভিমুখে যাওঁ। তাত যিহেতু এই খৰালি মাহত বিভিন্ন পৰিভ্ৰমী চৰাই আহে, সেই দৃশ্য অতি মনোৰম। গতিকে আমি সেই মনোৰম দৃশ্য কেমেৰাত বন্দী কৰিম এতিয়া। আৰু মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টক অনুৰোধ জনাইছোঁ, তেখেতে যেন এতিয়া জয়সাগৰৰ যি মনোৰম দৃশ্য সেয়া কেমেৰাত বন্দী কৰে।
হয় প্ৰিয় দৰ্শকসকল, আমি এতিয়া শিৱদৌলৰ পৰা আহি এয়া ৰংঘৰৰ সন্মুখত উপস্থিত হৈছোঁ। আৰু যিহেতু আমি শিৱদৌলত আমি চাকি বন্তি জ্বলালোঁ আৰু তেতিয়া কৈছোঁ যে আমাৰ ভোক লাগিছে, এতিয়া আমি কিবা এটা খাই ল'ব লাগিব। গতিকে আমি এই এখন সন্মুখতে মাৰ আখল বুলি এখন খুব ধুনীয়া এখন হোটেল আছে, তাত আমি ভাত খাই ল'ম। খাই লৈ আপোনালোকক আমি যিহেতু আমাৰ সময় কম, ইয়াৰ পিছতে আমি যাম ৰং তলাতল ঘৰলৈ, আৰু সেইবাবে মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টক অকণমান অনুৰোধ জনাম এই হোটেলখনতে আমি এতিয়া খাম আৰু হোটেলখনৰ অকণমান দৃশ্য তেখেতে কেমেৰা বন্দী কৰক। আৰু ইয়াৰ ৰংঘৰৰ দৃশ্যখিনিও কেমেৰাত বন্দী কৰিবলৈ অনুৰোধ জনাইছোঁ। হয়, এয়া আমি সন্মুখত হয়, যিহেতু ভোক লাগিছে ৰাতিপুৱাই ওলাই আহিছোঁ, গতিকে অলপ আহাৰ গ্ৰহণ কৰি লওঁ, তাৰপিছত আমি তলাতল ঘৰলৈ যাম। কিন্তু যিহেতু উৎপলদা সময় কম আমাৰ হাতত, গতিকে ৰংঘৰ আমি বাহিৰৰ পৰা আপোনালোকক দেখাম। এয়া দেখিছে কণ কণ শিশুসকলেও খেলি আছে, পৰ্যটকসকলো আহিছে। আচলতে বিভিন্ন স্থানৰ পৰা অহা পৰ্যটকসকলে ৰংঘৰ বাকৰিত, এতিয়া যিহেতু আবেলি হৈছে, সকলোৱে এমুঠি ঘৰত খাই বৈ ওলাই আহিছে আৰু ইয়াতে ৰং ৰহস্য কৰিছে। আচলতে দিনটো যিখিনি কাম, তাৰ পৰা আপোনাৰ ৰিফ্ৰেছমেণ্ট পাবৰ কাৰণে মানুহে এনেকুৱা ঠাইত অহাটো খুবেই দৰকাৰী। আচলতে দেখিছোঁ কণ কণ শিশুসকলে খেলি আছে, উৎপলদা খুব সুন্দৰকৈ পাৰ্কো আছে, সঁচাই খুব মনোমোহা দৃশ্য। হয়, আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টে ইতিমধ্যে ৰংঘৰৰ দৃশ্যসমূহ কেমেৰাত বন্দী কৰিছে আৰু মই তেখেতক পুনৰ আহ্বান জনাইছোঁ, ৰংঘৰৰ যি মনোমোহা দৃশ্য আৰু এজোপা নিশ্চয় এজোপা ৰঙাকৈ হয় সেই দেখিবলৈ অনুৰোধ জনাইছোঁ। হয়, খুব সুন্দৰকৈ ৰংঘৰৰ আপোনাৰ সন্মুখত আমি ৰৈ আছোঁ, আমি দেখিছোঁ ইয়াৰ পৰা খুব সুন্দৰ ৰঙা ফুল ফুলি আছে। হয়, এতিয়া মই ভিডিঅ' জাৰ্ণেলিষ্টক অনুৰোধ কৰিছোঁ ৰংঘৰক পুনৰ কেমেৰাত বন্দী কৰিবলৈ, যিহেতু আমি আজি ভিতৰলৈ নাযাওঁ, পুনৰ আকৌ আমি এদিন আহিম, আজি আমাৰ সময় বহুত কম হ'ল, সেইকাৰণে আমি বাহিৰৰ পৰাই দেখুৱাব লাগিব। আজি আমি পুনৰ এদিন আহিম, আপোনালোকৰ ৰংঘৰৰ ভিতৰৰ দৃশ্য দেখাম। যিহেতু এতিয়া আমি যাম তলাতল, তাৰপিছতে আমি যাওঁতে বাটতে জেৰেঙা পথাৰ পাই যাম, আপোনালোকক অকণমান জেৰেঙা পথাৰতো আমি ভুমুকি মাৰি নিবলৈ যত্ন কৰিম। হয় প্ৰিয় দৰ্শকসকল, তেনেহ'লে আমি এতিয়া যাওঁ তলাতল ঘৰৰ। হয়, হয় প্ৰিয় দৰ্শকসকলে, আমি আহি ঐতিহাসিক শিৱসাগৰ যি তলাতল ঘৰ আছে সেই তলাতল ঘৰৰ সন্মুখত পাইছোঁহি। পম্পী, তুমি পিছে তলাতল ঘৰৰ বিষয়ে কি জানা? হয়, তলাতল ঘৰ আমি দেখিছোঁ দৰ্শকসকলে, তলাতল ঘৰৰ সন্মুখত আমি থিয় হৈ আছোঁ, সোমাই যোৱা নাই। উৎপলদাত আচলতে শিৱসাগৰ, ঐতিহাসিক শিৱসাগৰ ঠাই গোটেইখিনি গমেই পায় মানুহে, বহুতখিনি হিষ্টৰিকেল প্লেচ আছে আচলতে। ৰাজপ্ৰসাদ আছিল, ৰাজপ্ৰসাদ হয়। আমি অলপ আগত ৰংঘৰ দেখাই আহিলোঁ, এতিয়া আমি আহিছোঁ তলাতল ঘৰ। হয় প্ৰিয় দৰ্শকসকল, এয়া আমি তলাতল ঘৰৰ সন্মুখত আহি পাইছোঁ, যিহেতু আজি আমি আমাৰ এই এখন অনুষ্ঠানত আমি বাছি লৈছিলোঁ আমাৰ যোৰহাটৰ পৰা প্ৰায় 46 কিলোমিটাৰ নিলগত অৱস্থিত শিৱসাগৰৰ বিভিন্ন ঐতিহাসিক স্থলসমূহ দেখুৱাবলৈ, যিহেতু আমি আহোঁতে আপোনালোকক শিৱদৌল দেখুৱালোঁ,
আৰু ৰংঘৰ দেখুৱালে যিহেতু আমাৰ সময় কম বাবে ৰংঘৰৰ ভিতৰত নোসোমালোঁ, কিন্তু পিছৰ পৰা আমি একো আহি এদিন ৰংঘৰৰ ভিতৰত সোমাম আৰু বিস্তাৰভাৱে ৰংঘৰৰ বিষয়ে দেখুৱাম। এতিয়া আমি তলাতল ঘৰ সন্মুখত আছোঁ, গতিকে আমি ভিতৰলৈ সোমাই যাম আৰু আমাৰ ভিডিঅ' জনাইছোঁ, অনুৰোধ জনাইছোঁ তলাতল ঘৰৰ যি দৃশ্য সেইসমূহ কেমেৰাত বন্দী কৰিবলৈ। এয়া আমি মূল প্ৰৱেশদ্বাৰৰ পৰা তলাতল ঘৰৰ ভিতৰতে সোমালোঁ আৰু আমি এজন ইয়াৰে স্থানীয় ব্যক্তি তথা তেখেত এই তলাতল ঘৰতে তেখেত কৰ্মৰত নহয় জানো, আপোনাৰ পৰিচয়টো দিব নেকি? দেবেন দত্ত। আপুনি আজিকালি জেগাত মই চাকৰি কৰোঁ। হয়, কিমান বছৰ হ'ল আপোনাৰ? 30 বছৰ হ'ল। 30 বছৰ? হয়। আপোনাৰ কিছুদিন হৈছে? হয়, কিছু বছৰ হ'ল আপোনাৰ। হয়, আপোনাৰ ৰাতিপুৱা কেইটা বজাৰ পৰা থাকে? হয়, 6টা বজাত। আৰু সন্ধিয়া? হয়, কিমানমান মানুহ আহে এনে? আপোনাৰ ছিজনত আমাৰ জানুৱাৰী ডিচেম্বৰ থাকে, বহুত মানুহ আহে। যিহেতু অসম তথা ভাৰতৰ তথা বিশ্বৰ বিভিন্ন ঠাইৰ পৰ্যটকসকল ইয়ালৈ আহে, এতিয়ালৈকে কোন কোন দেশৰ পৰ্যটকসকল আহিছে আপোনাৰ? আপোনাৰ আমেৰিকাত, ইটালী, জাৰ্মান, ইংলেণ্ড আহি আছে। আৰু তলাতল ঘৰৰ বিষয়ে অকণমান আপোনাক ক'বলৈ মই অনুৰোধ জনাইছোঁ। অতি যিটো মানে ইতিহাস এতিয়া 30 বছৰ আগৰ, আপোনাৰ মই 30 বছৰ আগৰ কথাটো মই আপোনালোকক কৈছোঁ। আগত এইবোৰ চব জংঘল হৈ আছিলে, হয়, ওপৰত এইবোৰ আপোনাৰ গৰু চৰে, হা, ঘাঁহ বন হৈ আছিলে। এতিয়া আপোনাৰ 30 বছৰ পাছত এই যিখিনি আছে মোৰ অভিজ্ঞতাৰ হিতত আগতকৈ বহুত উন্নত হৈছে। ধন্যবাদ, আপুনি আমাক যিহেতু এই তলাতল ঘৰত প্ৰৱেশ কৰিবলৈ আমাক অনুমতি দিছে, সেইবাবে আপোনাক আমি আমাৰ নিউজ নাও পৰিয়ালটোৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এতিয়া আমি যাম এই তলাতল ঘৰৰ বিভিন্ন যিসমূহ আপোনাৰ পুৰাতত্ব যিবোৰ পৌৰাণিক ইয়াত ধৰক বৰটোপ দেখিছোঁ আমি, ভিতৰত গৈ অকণমান আমি সেয়া আমি আমাৰ আমাৰ দৰ্শকসকলক আমি দেখুৱাবলৈ চেষ্টা কৰিম। ধন্যবাদ। হয় প্ৰিয় দৰ্শকসকল, আহক এতিয়া আমি ভিতৰলৈ সোমাই যাম। প্ৰিয় দৰ্শকসকল, এয়া আমি দেখিছোঁ এনচিয়েণ্ট কেনন, হয়, দুটা তিনিটা বৰটোপ আছে, সেই বৰটোপকেইটা আমি কেমেৰাত বন্দী কৰিবলৈ মই অনুৰোধ জনাইছোঁ আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টক। দেখিছোঁ উৎপল দা, তিনিটাকৈ বৰটোপ আছে। আচলতে উৎপল দা, মই এয়াই অসমৰ যোগেদি মই অসমবাসীৰ এটাই অনুৰোধ, যিসকল অহা নাই সঁচাকৈ এদিন আহক সময় উলিয়াই। এনেকুৱা আচলতে আমাৰ ঐতিহাসিক ঠাইত এইসমূহ আমি চাব লাগে, আমি জানিব লাগে, বহুতখিনি কথা জানিবলগীয়া থাকে। গতিকে আপোনালোকে সময় উলিয়াই এবাৰ আহক, সকলোকে দেখাওক। এক নিৰিবিলি পৰিৱেশ, খুব ভাল লাগিছে। বিভিন্ন ঠাইৰ পৰ্যটকসকল আহি ইয়াত পৰিভ্ৰমণ কৰি আছেহি। আমি এতিয়া অকণমান ভিতৰলৈ যাম। ফুলৰ দৃশ্য দেখিব পাইছোঁ, ইমান সুন্দৰকৈ তেওঁলোকে যত্ন লৈছে, তেওঁলোকক ধন্যবাদ জনাব লাগে, আমি খুব সুন্দৰকৈ ৰাখিছে ঠাইডোখৰ। দেখিছে ইমান সুন্দৰকৈ ফুল ফুলিছে উৎপল দা, আচলতে দৃশ্য দেখিয়ে ভাল লাগিছে, চাৰিওফালে দুইটা ছাইডতে ইমান সুন্দৰকৈ ফুল ফুলি আছে, তেওঁলোকে খুব সুন্দৰকৈ যত্ন কৰিছে আচলতে। যিহেতু পৰ্যটকসকলো আহে, বিভিন্ন দেশৰ পৰা আহে, গতিকে পৰ্যটকসকলেও নিশ্চয় খুবেই ভাল পাইছে চাই পেলাই। ফটো উঠি থকা দেখিবলৈ পোৱা গৈছে, খুব সুন্দৰ দৃশ্য। এতিয়া আমি তলাতল ঘৰৰ অভিমুখে আগুৱাই যাম। হয় প্ৰিয় দৰ্শকসকল, এয়া আমি এতিয়া তলাতল ঘৰৰ ঠিক ওচৰত আছোঁ, আমি এতিয়া সোমাই যাম। হয় দৰ্শকসকল, দেখিছে তলাতল ঘৰ আমি ভিতৰত প্ৰৱেশ কৰিলোঁ, ঐতিহাসিক সমদল তলাতল ঘৰৰ ভিতৰলৈ আমি প্ৰৱেশ কৰিম, এতিয়া উঠি যাম আচলতে। আমি এতিয়া এয়া তলাতল ঘৰত প্ৰৱেশ কৰিছোঁ, এয়া চিৰিত আমি বগাই গৈছোঁ, এতিয়া আমি ভিতৰলৈ যাম, গৈ দৰ্শকসকলক আমি দেখুৱাবলৈ চেষ্টা কৰিম।
খুবই ভাল লাগিছে দেখিছো উৎপল দা যিমানে উঠি গৈ আছো যথেষ্ট পৰ্যটকও আছে তেওঁলোকে দৃশ্য আচলতে সময় চাবলৈ আহিছে এয়া আমি এটা তলাতল ঘৰৰ ওপৰ মহলাত পাইছোহি আৰু আমি এটা আৰু আগুৱাই যাম যিহেতু আৰু কিছু পৰ্যটকক আমি দেখিছোঁ তেখেতসকলৰ পৰা আমি অকণমান তেখেতসকলৰ মনৰ কথা জানিম কেনেকুৱা লাগিছে আহি পেলাই কেনে দৃশ্য আচলতে হয় আমি আগুৱাই যাম আচলতে আমি তলৰ পৰা আহিলোঁ এতিয়া প্ৰথম মহলা নিশ্চয় এইটো দ্বিতীয় মহলা হয় এইটো দ্বিতীয় মহলা হ'ব আৰু দেখিছে পৰ্যটকসকলো আহিছে তেওঁলোকেও আচলতে এই ঐতিহাসিক আচলতে উৎপল দা সমল হয় ঐতিহাসিক সমল তেওঁলোকে চাবলৈ আহিছে বহুতে হয়তো আগতেও অহা কিন্তু আচলতে এনেকুৱা এখন ঠাই আপোনাৰ পৰিৱেশে আমি নিজেই দেখিছোঁ পৰিৱেশ হওক ইমান নিৰিবিলি পৰিৱেশ আসলে এনেকুৱা সাবলে আকো মই পুনৰবাৰ দৰ্শকসকলক কৈছো এদিন সময় উলিয়াই আহক আসলে তলাতল ঘৰ খছেকে তলাতল ঘৰ কেবাটাও মহল কেবাটাও কোঠা তলত সোমালে হয়তো আমি হেৰাই যাব পাৰো আপোনাক কোৱা হৈছে তলাতল ঘৰ সাবলে আহিছে কোৱা হৈছে মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা মৰিগাঁও ইয়াত এতিয়া বোলে ফুৰিবলৈ আহিছে এস্কাৰচন মৰিগাঁও কি কলেজৰ পৰা আপোনালোকৰ আটাইলে আমাৰ নিউজ নাৱৰ তৰফৰ পৰা শুভেচ্ছা থাকিলে পম্পী দেখিছে এয়া মৰিগাঁৱৰ পৰা আহিছে আচলতে আমাক গেটতে আমি ক'লে আমাক কৰ্মচাৰীগৰাকীয়ে যে বিভিন্ন দেশৰ পৰা আহে আচলতে চাবৰ কাৰণে গতিকে আমাৰো ভাগ্য আমি আজি এনেকুৱা দৰ্শকক যে দেখাবলৈ আহিছোঁ এয়াই অসম অনুষ্ঠানটিত এতিয়া আমি দেখিছোঁ ইয়াৰ কিনাৰত এটা মন্দিৰ সদৃশ এটা ঘৰ আৰু হয়তো ইয়াতে পূজা পাঠ কৰিছিলে এসময়ত এতিয়া তলা বন্ধ কৰি থোৱা আছে মই সেই যি ভগ্নাংশেষ আছে সেইসমূহ আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টক কেমেৰাত বন্দী কৰিবলৈ অনুৰোধ জনাইছোঁ হয় জানো আৰু আমি সৰুতে খুব আহিছিলোঁ আচলতে চাবৰ কাৰণে খুব সুন্দৰ দৃশ্য ইমান ইমান পুৰণা যদি ইমান সুন্দৰকৈ আছে 600 বছৰ ৰাজত্ব কৰিছিলে হয় আৰু তেতিয়া যুগৰে হয় কিন্তু এতিয়াও যিহেতু তেতিয়া দিনৰ কাৰুকাৰ্য কিমান নিখুঁত আছিলে নহয় হয় এতিয়া আমি পুনৰ আকৌ তললৈ যাম
দৰ্শকসকলে দেখিছে উৎপলদা, মই আপোনাক এটা কথা ক'ব বিচাৰিছোঁ। এতিয়া আমি যি আচলতে ইটা পাওঁ, এইটো মানে বহুত বেলেগ হয়। আচলতে এইটো তেতিয়া দিনত এইবিলাক আচলতে হেৰি হাঁহ কণী আৰু বৰা চাউল এনেকৈ মিক্স কৰি যিটো আঠা সেই আঠাটো তৈয়াৰ কৰি, আৰু তেতিয়া দিনত ইটাবোৰ খুব চেপেটা আছিলে। আমি দৰ্শকক দেখিবলৈ চেষ্টা কৰিছোঁ ইটাৰ জোখটো খুব চেপেটা আছিলে। এই ইটাবিলাকত এনেকেই হাঁহ কণী বৰা চাউল আদি মাটি দাইল মাটিমাহ দি পেলাই যিটো মিশ্ৰণ তৈয়াৰ কৰে সেই মিশ্ৰণটো ইয়াত আঠা কৰি এই ঘৰটো এই তলাতল ঘৰটো নিৰ্মাণ কৰিছিলে। গতিকে কিমান তেতিয়া ক্ষীণ হয় বস্তুটো হয়। দৰ্শকসকলে যিসকল অহা নাই তেওঁলোকক পুনৰ জনাইছোঁ, উৎপলদাই কৈছে তেতিয়া আচলতে এইটো হাঁহ কণী বৰা চাউলৰ মিশ্ৰণ দি বনাইছিলে মাটিমাহ। হয় হয় প্ৰিয়দৰ্শকসকল, যিহেতু এতিয়া আমাৰ সময় প্ৰায় শেষ হৈছে, আমাৰ অনুষ্ঠান শেষ কৰিম আৰু আমি গৈ বাটত আপোনালোকক শিলৰ খাকো তথা জেৰেঙা পথাৰক দেখুৱাবলৈ চেষ্টা কৰিম। হয়, মই ইমান দেৰি ভিডিঅ' জাৰ্ণেলিষ্টে আমাক এই অনুষ্ঠানত সহযোগ কৰাৰ বাবে তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তথা পম্পীলৈও মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনাকো ধন্যবাদ জনাইছোঁ, লগতে পুনৰ জনাইছোঁ আজি আমাৰ এই অনুষ্ঠান আমি লৈ আহিছিলোঁ এ আই অসমৰ আজিৰ খণ্ডটি ঐতিহাসিক ঠাই শিৱসাগৰলৈ। আপোনালোকে দেখি আছে এতিয়া আমি তলাতল ঘৰত বৰ্তমান উপস্থিত আছোঁ। দৰ্শকসকল, ইতিমধ্যে আমি তলাতল ঘৰৰ পৰা আহি যিহেতু আপোনালোকক আমি কৈছিলোঁ শিলৰ তাৰপিছতে শিলৰ খাকো আৰু জেৰেঙা পথাৰলৈ লৈ যাম বুলি, কিন্তু অতি দুখেৰে জনাইছোঁ যিহেতু জেৰেঙা পথাৰলৈ যাবলৈ আমি সময় খুব কম বাবে আজি নগ'লোঁ, কিন্তু পিছে পৰে আমি আকৌ জেৰেঙা পথাৰলৈ আপোনালোকক লৈ যাম আৰু তথা ৰংঘৰত আমি আপোনালোকক সেই ৰংঘৰৰ ভিতৰত দেখুৱাবলৈ আমি চেষ্টা কৰিম। এতিয়া সময় শেষৰ বাবে আমি পুনে আহিলোঁ শিলৰ খাকো অভিমুখে আৰু আহি আমি শিলৰ খাকো ওচৰত পাইছোহি আৰু শিলৰ খাকো তুমি দেখিছা নিশ্চয়? হয় দেখিছোঁ, দৰ্শকসকলেও দেখিছে। এইটো আচলতে আহোম ৰজা স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনৰে হয়। হয়, আৰু উৎপলদা যেতিয়া আমি যোৰহাটৰ পৰা গৈছিলোঁ শিৱসাগৰ অভিমুখে, এতিয়াতো আমি ঘূৰি আহিছোঁ, আপুনি তেতিয়া জনাইছিলে মোক যে হাঁহ কণী আৰু মানে হাঁহ বৰা চাউল হয় মাটিমাহৰ মিশ্ৰণেৰে শিলৰ হাকো আচলতে তেওঁলোকে গঢ়ি তুলিছিল। গতিকে দৰ্শক চিমেণ্ট নাছিল, হয় এতিয়াতো উৎপলদা চিমেণ্ট দি এনেকুৱা কৰে, সঁচাকৈ দৰ্শকসকলেও দেখিছে। হয়, মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্টক অকণমান ৰাস্তাৰ ফালে গৈ শিলভাগতো যিহেতু ৰাস্তাৰ পৰা অকণমান বেলেগ লাগে অকণমান দেখুৱাবলৈ তেখেতক মই অনুৰোধ জনাইছোঁ। হয় প্ৰিয় দৰ্শকসকল, এই আপোনালোকে দেখিছে শিলৰ খাকো ঐতিহাসিক শিৱসাগৰ এয়া শিলৰ খাকো প্ৰায় ছশ বছৰ ওপৰ আৰু খুব সুন্দৰ লাগে আচলতে। দেখিছে, পুনৰবাৰ দৰ্শকসকলক জনাইছোঁ আমি আজি ঐতিহাসিক ঠাই শিৱসাগৰত আহি উপস্থিত হৈছিলোঁহি এ আই অসমৰ আজিৰ খণ্ডটি। হয় প্ৰিয় দৰ্শকসকল, আচলতে মই অকণ ভুল হৈ গৈছে যিহেতু এইটো ৰুদ্ৰসিংহৰ দিনৰে, মই আচলতে পুনৰ কৈছোঁ ৰুদ্ৰসিংহৰ দিনৰে। হয়, ৰুদ্ৰসিংহৰ দিনতে আকৌ কৈছোঁ উৎপলদাই কোৱাৰ দৰে হাঁহ কণী মাটিমাহ আৰু বৰা চাউলৰ মিশ্ৰণেৰে শিলৰ হাকুটো হাকুলুটি আচলতে তেওঁলোকে গঢ়ি তুলিছিল। প্ৰিয় দৰ্শকসকল, এয়া আমি নামদাং শিলৰ হাকুৰ বৰনামঘৰ, শিলৰ হাকু কিনাৰতে এই বৰনামঘৰৰ সন্মুখত আমি পালোহি, যিহেতু আমাৰ এই অনুষ্ঠান আজি আমি ইয়াতে সামৰিম আৰু শেষত আমি বৰনামঘৰত এটি সেৱা ল'ম।
সেৱালৈ আমাৰ অনুষ্ঠান ইয়াতে সামৰিম। আমি হয় প্ৰিয় দৰ্শকসকল, আজি আমাৰ এয়াই অসম অনুষ্ঠানত আমি আপোনালোকক লৈ আহিছিলোঁ শিৱসাগৰ অভিমুখে। শিৱসাগৰৰ বিভিন্ন ঐতিহাসিক স্থলসমূহ আমি আপোনালোকক দেখুৱালোঁ। আমি আপোনালোকক শিৱসাগৰ শিৱদৌল, ৰংঘৰ, কাৰেংঘৰ তথা এতিয়া আমি আহি শিলৰ সাঁকো নামদং শিলৰ সাঁকো বৰনামঘৰ উপস্থিত হৈছোঁহি। যিহেতু উপলদা আজি সময় কম আমাৰ, গতিকে আমি অনুষ্ঠানৰ শেষত আহি উপস্থিত হৈছোঁহি আচলতে। হয় প্ৰিয় দৰ্শকসকল, আজি আমি আমাৰ ব্যতিক্ৰমী অনুষ্ঠান এই অসমত আপোনালোকক লৈ আহিছিলোঁ যোৰহাটৰ পৰা শিৱসাগৰ অভিমুখে। আৰু যিহেতু সন্ধ্যা প্ৰায় হৈছে, গতিকে আমাৰ এই অনুষ্ঠান আজি সামৰিব লাগিব। পিছত আকৌ আমি এদিন আপোনালোকক আকৌ ঐতিহাসিক স্থল শিৱসাগৰলৈ আকৌ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজি আমাৰ এই অসম অনুষ্ঠানটি ইয়াতে সামৰণি মাৰিছোঁ। অহা সপ্তাহত পুনৰ আকৌ আমি আপোনালোকক লৈ যাম অন্য এডোখৰ ঠাইলৈ। পম্পী, তোমাৰ পিছে আজি কেনে লাগিলে? হয় আজি যাত্ৰাটো খুবেই সুন্দৰ। ৰাতিপুৱা 7:00 বজাতে আমি আহিছিলোঁ যোৰহাটৰ পৰা, আৰু এতিয়া প্ৰায় বেলি ডুবিল, গতিকে আন্ধাৰ হ'ব হ'ল। খুবেই সুন্দৰকৈ পাৰ হ'ল। আশা কৰোঁ দৰ্শকসকলেও আজি খণ্ডটি চাই নিশ্চয় ভাল পালে। যিসকলে দেখা নাই বা কেতিয়াও অহা নাই, তেওঁলোকক মই পুনৰ অনুৰোধ জনাইছোঁ, এদিন আহিব সময় উলিয়াই শিৱসাগৰলৈ। আমাৰ ঐতিহাসিক ঠাই শিৱসাগৰ অসমৰ চাব, এদিন সময় উলিয়াব আৰু আহিব। হয়, ধন্যবাদ পম্পী। হয় প্ৰিয় দৰ্শকসকল, আজি আমি আমাৰ এই অসম অনুষ্ঠান ইয়াতে সামৰণি মাৰিছোঁ। অহা সপ্তাহত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই উৎপল দাস, মই পম্পী বিদায় মাগিছোঁ। ধন্যবাদ। Thank you.